নমস্কাৰ, কি খবৰ আপোনালোকৰ? মোৰ চেনেলটোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে কুশলে আছে। মই আজি বহুত দিনৰ মূৰত আপোনালোকৰ ওচৰলৈ ভিডিঅ' এটি লৈ আহিছোঁ। মই কটন কাপোৰত ডিজাইন কৰি আছোঁ। ভাবিছোঁ অকণমান ডিজাইনটি অকণমান আপোনালোককো দেখুৱাওঁ। সেই ভিডিঅ'টি আপোনালোকৰ ওচৰলৈ আগবঢ়াই দিলোঁ। মই বহুৰূপী ৰঙৰে ফ্ল'ৰাল লৈছোঁ আৰু তাৰ পৰা এপাহ এপাহকৈ কাটি লৈছোঁ আৰু এজুপি গছ বনাইছোঁ, আঁকি লৈছোঁ। প্ৰথমে গছজুপি আকাৰ দিছোঁ, তাৰপিছত তাতে কেইবা ৰঙৰো ফ্লাৱাৰ লেচৰ পৰা ফুলবিলাক কাটি কাটি এপাহ এপাহকৈ কাটি লৈছোঁ। দেখিছেনে কি সুন্দৰ লাগিছে, যেন এপাহেই ফুলেই তেনেকুৱাই লাগে দেখিবলৈ। আৰু মই ফেব্ৰিক লৈছোঁ, এক্ৰিলিক ফেব্ৰিকেৰে মই ধুনীয়াকৈ ডালপাতবিলাক দি গৈছোঁ মিহি ব্ৰাছৰ সহায়তে। এতিয়া গৰম যিহেতুকে কটন কাপোৰো পিন্ধিবলৈও ভাল লাগে আৰু কটন কাপোৰত ফেব্ৰিক কৰিবলৈও ভাল লাগে। মই কাপোৰত ডিজাইন কৰি আছোঁ, সম্পূৰ্ণ হোৱাগৈ নাই আৰু অলপ অলপকৈ কৰি আছোঁ। যিখিনি কৰিছোঁ অকণমান আপোনালোককো দেখুৱাবলৈ ভাবিলোঁ আৰু দেখুৱাম বুলি, সেয়ে আপোনালোকৰ ওচৰত দেখুৱাইছোঁ ভিডিঅ'টি। মই এনেকৈ প্ৰথমতে ডালপাতখিনি আঁকি লৈছোঁ আৰু ফুলখিনি দি লৈছোঁ। ফেব্ৰিক গ্লু আঠাটোৰ সহায়তে ফুলখিনি মই লগাই লৈছোঁ। তাৰপিছতে গছজুপি ধুনীয়াকৈ আঁকি লৈছোঁ। এনেকৈ আঁচলটোত এজুপি এজুপিকৈ দি গৈছোঁ আৰু হালধীয়া কালাৰটো লৈছোঁ। লৈ পেলাই অকণমান বোলো কলি আকাৰতো দি দিওঁ, দেখিবলৈ তেতিয়া মৰম লগা হ'ব। সেইকাৰণে কলি কলিকৈ দি গৈছোঁ, তেতিয়া দেখিবলৈ আৰু অকণ বেলেগ হৈ গৈছে ডিজাইনটো। আপোনালোকে কেনেকুৱা পাইছে বাৰু জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। মই এনেকৈ ডট ডটকৈ কলি কলি আকাৰত কেইবাটাও কালাৰত দি লৈছোঁ। হালধীয়াত আকৌ অৰেঞ্জ কালাৰটো দি গৈছোঁ, যাতে দেখিবলৈ আৰু অকণ মৰম লগা হৈ পৰে। তাৰপিছতে মই পাতখিনি প্ৰথমতে যোনটো নেকি প্লেন হয় সেইটো কালাৰ দিছিলোঁ, সেউজীয়া। তাৰপিছতে ভাবিলোঁ যোনটো নেকি গিলিটাৰ মিক্স থাকে, চিকচিকাই থাকে, চিকনা এটা মাৰি থাকে, ভাবিছোঁ সেইটো ওপৰতে এনেকৈ দি দিওঁ। শুকোৱাৰ পাছত দিছোঁ তাৰ ওপৰত আকৌ এবাৰ, তেতিয়া পাতখিনি আৰু জিলিকি থাকে, দেখিবলৈ আৰু বেছি মৰম লগা হৈ পৰে আৰু কাপোৰযোৰ অকণ বেছি ভাল লগা হৈ পৰে দেখিবলৈ, নহয়নে বাৰু? সেইটো কাৰণে মই ওপৰত আকৌ গ্লিটাৰ মিক্স থকাৰ কালাৰটো দি লৈছোঁ, যাতে দেখিবলৈ আৰু বেছি মৰম লগা হয়। তাৰপিছত তাৰ ওপৰত আকৌ ক'লা ৰঙৰ ফেব্ৰিকটো দি পেলাই ধুনীয়াকৈ মই পাতৰ হীৰাখিনি দি গৈছোঁ। তেতিয়া পাতকেইটা অকণ জিলিকি উঠিব, অকণ মৰম লগা হ'ব, নহয়নে বাৰু? যিমানেই ধুনীয়া কৰিব পাৰি তিমানেই বেছি ধুনীয়া হৈ যায়গৈ, বেছি ভাল লগা হয়। মিলাই পেলাই দিব লাগে আৰু ফুলখিনি মিলোৱাটো এটা কথা। ফুলখিনি মিলিলেহে কাপোৰযোৰ বেছি ভাল লগা হয় দেখিবলৈ। পিছত এয়া ফুলপাহ মোৰ হৈছেগৈ, এপাহ ফুল কৰি পেলাই আপোনালোকক মই দেখুৱাইছোঁ আৰু সম্পূৰ্ণ হ'লে পিছত দেখুৱাম। ভিডিঅ'টো কেনেকুৱা পালে জনাব। শেষলৈকৈ চাই থকাৰ বাবে ধন্যবাদ।